নমস্কাৰ জ্ঞান চৰাৰ পাঠশালালৈ স্বাগতম আমি অসমৰ বুৰঞ্জীৰ কথা কৈ আছো আগৰ খণ্ডত আমি চুতীয়া ৰাণী সাধনীৰ কথা কৈছিলো আজি আমি চুতীয়াসকলৰ বিদ্ৰোহৰ বিষয়ে ক'ম চুতীয়া বিদ্ৰোহ 1524 খ্ৰীষ্টাব্দত চুতীয়া ৰাজ্যৰ পতন ঘটিছিল কিন্তু চুতীয়াসকলে তেওঁলোকৰ ৰাজ্যৰ স্বাধীনতা ঘূৰাই অনাৰ আশা এৰি দিয়া নাছিল তেওঁলোকে বীৰাংগনা সাধনীৰ আত্মবলিদানৰ কথা সোঁৱৰি পুনৰ জাগি উঠিছিল আহোমে চুতীয়া ৰাজ্য দখল কৰি লোৱাৰ পাছত চুতীয়া ৰাজবংশ বা সম্ভ্ৰান্ত পৰিয়ালৰ একাংশ লোকে পাহাৰীয়া মিৰি মিচিমি আদি লোকৰ মাজত আশ্ৰয় লৈছিল তাৰ পৰাই তেওঁলোকে বিদ্ৰোহ আৰম্ভ কৰি দিছিল 1527 চনৰ পৰা 1791 চনলৈ এই বিদ্ৰোহ চলিছিল আহক এতিয়া আমি বিদ্ৰোহবোৰৰ বিষয়ে জানো 1527 চনৰ সদিয়াৰ বিদ্ৰোহ চুতীয়া ৰাজ্যৰ পতনৰ 3 বছৰৰ পাছত অৰ্থাৎ 1527 চনত প্ৰথম বিদ্ৰোহ হৈছিল এই বিদ্ৰোহ হৈছিল সদিয়াত বিদ্ৰোহ দমন কৰিবলৈ সদিয়া খোৱা গোহাঁইৰ পদত থকা ফ্ৰাচেংমুং বৰগোহাঁয়ে চেষ্টা চলাইছিল তেওঁক সহযোগ কৰিবলৈ আহোম ৰজাই দিহিঙীয়া গোহাঁইক সদিয়ালৈ পঠিয়াইছিল কিন্তু বিদ্ৰোহীৰ হাতত দিহিঙীয়া গোহাঁইৰ মৃত্যু হৈছিল অৱশ্যে শেষত বিদ্ৰোহ দমন হৈছিল বিদ্ৰোহীসকলে পৰাজিত হৈ উভতি যাবলৈ বাধ্য হৈছিল এই বিদ্ৰোহৰ পাছতেই স্বৰ্গদেউ চুহুংমুঙে কিছুমান প্ৰশাসনীয় পৰিৱৰ্তন আনিছিল বিদ্ৰোহৰ পাছতেই ৰজা চুহুংমুঙে ডিব্ৰুগড়ত এখন প্ৰদেশ স্থাপন কৰিছিল তাত চাওলুং চুলিঙক শাসনকৰ্তা নিযুক্তি দিছিল কাৰণ আছিল যাতে সদিয়াত পুনৰ বিদ্ৰোহ হ'লে ডিব্ৰু প্ৰদেশৰ সেনাই সদিয়াৰ সৈন্যবাহিনীক সহায় কৰিব পাৰে ইয়াৰ উপৰিও কিংলুং বুঢ়াগোহাঁইক থাও মুং বঙেন পাতি সদিয়াৰ পশ্চিমৰ বৰ্তমানৰ তিনিচুকীয়াৰ বৃহৎ অঞ্চল এটাত শাসন কৰিবলৈ দিছিল 1529 চনৰ সদিয়াৰ বিদ্ৰোহ প্ৰথম বিদ্ৰোহৰ দুবছৰৰ পাছত 1529 চনৰ পুহ মাহত চুতীয়াসকলে পুনৰ বিদ্ৰোহ আৰম্ভ কৰে এই বিদ্ৰোহ দমন কৰিবলৈ ৰজাই টিপামৰ শাসনকৰ্তা চাও চুকলান আৰু ডিব্ৰুৰ শাসনকৰ্তা চাওলুং চুলিঙক পঠিয়ায় তেওঁলোকে গৈ ফ্ৰাচেংমুঙক সহযোগ কৰে কেইবামাহ ধৰি এই বিদ্ৰোহ চলি থাকে অৱশেষত ৰজা চুহুংমুঙে নিজেও গৈ সদিয়াত উপস্থিত হয় লোহিতৰ পাৰত দিবাং নৈৰ পাৰত মাৰাণকাও চন্দনগিৰি পৰ্বত দৈথাং পৰ্বত আদি ঠাইত আহোম সৈন্যৰ সৈতে চুতীয়াসকলৰ কেইবাখনো যুদ্ধ হয় চুতীয়াসকলে ডিব্ৰুগড়ৰ শাসনকৰ্তা চাও চুলিঙক বন্দী কৰি লৈ যায় অৱশ্যে পাছত এৰি দিয়ে কেইবামাহো যুদ্ধ চলাৰ পাছত বিদ্ৰোহীসকল পৰাজিত হয় 1542 চনৰ দিচাংপাৰৰ বিদ্ৰোহ 1539 চনত চুকলেংমুং আহোমৰ সিংহাসনত উঠিছিল তাৰ 3 বছৰ পাছতেই 1542 চনৰ বহাগ মাহত চুতীয়াসকলে বিদ্ৰোহ ঘোষণা কৰে ডিব্ৰুগড় অঞ্চলৰ চুতীয়া বিদ্ৰোহীসকলে আহোমৰ মন্ত্ৰী চেন হাননক পৰাস্ত কৰি স্বৰাজ ঘোষণা কৰে পাছত আহোম ৰজাই চাওলুং টিমাক বিদ্ৰোহ দমন কৰিবলৈ পঠিয়ায় আহোমে এইবাৰ চুতীয়াসকলৰ বিভিন্ন অঞ্চল এনেকৈ ধ্বংস কৰি দিয়ে যাতে পুনৰ বিদ্ৰোহ কৰিবলৈ সাহস নকৰে প্ৰিয় দৰ্শক আমি অহা খণ্ডত পুনৰ চুতীয়াসকলৰ আন কেইখনমান বিদ্ৰোহৰ বিষয়ে ক'ম জ্ঞান চৰাৰ পাঠশালাৰ ভিডিঅ'বোৰ সম্পৰ্কে অনুগ্ৰহ কৰি কমেণ্টত লিখিব আজিৰ খণ্ডৰ পৰা ইমানতে বিদায় লৈছোঁ নমস্কাৰ